প্ৰকৃত বয়সতকৈ দেখাত কম বয়সীয়া হৈ থকাৰ উপায় বাৰু কি? চিৰদিনৰ বাবে কিদৰে দেখা হৈ থাকিব পাৰি? আপুনি দামী দামী প্ৰসাধন সামগ্ৰী ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাই। পাৰ্লাৰত গৈ ধনৰ বিনিময়ত কেমিকেল ট্ৰিটমেণ্ট লোৱা। মাত্ৰ এইকেইটা সহজ অভ্যাস গঠন কৰক আৰু চিৰদিন দেখা হৈ থাকক। আপুনি কেতিয়াবা ভাবিছেনে যে জীৱনশৈলীৰ কেইটামান সাধাৰণ পৰিৱৰ্তন কৰিলে আপোনাক কেনেকৈ কম বয়সীয়া আৰু সুস্থ দেখাবলৈ সহায় কৰিব পাৰি? আহক আমি কিছুমান গোপন কথা উন্মোচন কৰোঁ যিয়ে আপোনাক চিৰদিনৰ বাবে দেখা হৈ থাকিবলৈ সহায় কৰিব। আজিৰ এই প্ৰতিবেদন বিশেষকৈ মহিলাসকলৰ বাবে, য'ত বয়স বৃদ্ধি ৰোধৰ টিপছৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে। যদি আপুনিও বয়স বৃদ্ধিৰ লগে লগে নিজৰ সৌন্দৰ্য আৰু স্বাস্থ্য বজাই ৰাখিব বিচাৰে, তেন্তে এই ভিডিঅ'টো আপোনাৰ বাবে। আমি কিছুমান ফলপ্ৰসূ কৌশলৰ বিষয়ে আলোচনা কৰিম যিয়ে আপোনাৰ যৌৱনকাল অধিক দিনলৈ বজাই ৰখাত সহায় কৰিব। বয়স বঢ়াৰ লগে লগে আমাৰ শৰীৰ আৰু ছালত স্বাভাৱিকতেই পৰিৱৰ্তন অনুভৱ হয়। ছালৰ স্থিতিস্থাপকতা কমিবলৈ আৰম্ভ কৰে, বলিৰেখা ওলাবলৈ আৰম্ভ কৰে, শক্তিৰ মাত্ৰাও আগৰ দৰে নহয়। এইটো চিন্তাৰ বিষয় হ'ব পাৰে কাৰণ বয়স বঢ়াৰ লগে লগে আমি বুঢ়া অনুভৱ কৰিবলৈ আৰম্ভ কৰোঁ। আমাক যাতে বয়সতকৈ ডাঙৰ যেন দেখা নাযায় বা অনুভৱ নহয় তাৰ বাবে সঠিক ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কম বয়সীয়া যেন দেখাৰ প্ৰথমটো উপায় হ'ল ছালৰ যত্ন। নিজৰ ছালৰ যত্ন ল'বলৈ দৈনন্দিন ভাল ৰুটিন এখন বনাওক। ৰাতিপুৱা আৰু ৰাতি ছাল পৰিষ্কাৰ কৰক আৰু মইশ্চাৰাইজাৰ ব্যৱহাৰ কৰক। ভিটামিন চি আৰু ই থকা সামগ্ৰীয়ে আপোনাৰ ছালখনক পুষ্টি আৰু সুৰক্ষা প্ৰদান কৰাত সহায় কৰে। কম বয়সীয়া যেন দেখাৰ দ্বিতীয়টো উপায় হ'ল সুষম খাদ্য। আপোনাৰ খাদ্যত সতেজ ফল মূল, শাক পাচলি আৰু Omega-3 ফেটি এচিডযুক্ত খাদ্য যেনে মাছ আৰু বাদাম আদি থাকিব লাগে। ইয়াৰ ফলত আপোনাৰ ছালখনে ভিতৰৰ পৰা পুষ্টি লাভ কৰাৰ লগতে শৰীৰটোও সুস্থ হৈ থাকিব। কম বয়সীয়া যেন দেখাৰ তৃতীয়টো উপায় হ'ল নিয়মীয়া ব্যায়াম। শৰীৰটো সুস্থ কৰি ৰাখিবলৈ আৰু শক্তিৰ মাত্ৰা বৃদ্ধি কৰিবলৈ শাৰীৰিক ক্ৰিয়াকলাপ অতি প্ৰয়োজনীয়। নিয়মিত ব্যায়াম কৰক, সেয়া যোগাসন হওক বা জিমত ৱৰ্কআউট হওক। ইয়াৰ ফলত আপোনাৰ মেজাজো উন্নত হয় আৰু শৰীৰ শক্তিশালী হৈ থাকে। কম বয়সীয়া যেন দেখাৰ চতুৰ্থটো উপায় হ'ল মানসিক স্বাস্থ্যৰ যত্ন। যোগ আৰু ধ্যান ধাৰণাৰ দৰে মানসিক স্বাস্থ্যৰ ব্যৱস্থা গ্ৰহণ কৰক। এইবোৰে আপোনাক মানসিক শান্তি দিয়াৰ লগতে মানসিক চাপ কমোৱাটো সহায় কৰিব, যাৰ ফলত আপোনাৰ বয়সৰ প্ৰভাৱ কমি যাব। এতিয়া আহিছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ উপায়টোলৈ, যিটো হৈছে হাইড্ৰেশ্যন। আপুনি জানেনে আপোনাৰ ছাল আৰু শৰীৰৰ স্বাস্থ্যৰ বাবে পৰ্যাপ্ত পৰিমাণৰ পানী খোৱাটো কিমান গুৰুত্বপূৰ্ণ? পানীৰ অভাৱত ছাল শুকান হৈ বলিৰেখা বাঢ়িব পাৰে। সেয়েহে প্ৰতিদিনে 8 পৰা 10 গিলাচ পানী খাবলৈ চেষ্টা কৰক। ইয়াৰ ফলত আপোনাৰ ছালখন জিলিকি উঠাই নহয়, শৰীৰটোৰ ভিতৰৰ পৰাও সুস্থ হৈ থাকিব। ছালৰ যত্ন, সঠিক খাদ্য, ব্যায়াম আৰু হাইড্ৰেশ্যন গ্ৰহণ কৰিলে আপুনি কেৱল বাহিৰৰ পৰাই নহয়, ভিতৰৰ পৰাও সুস্থ আৰু ডেকা অনুভৱ কৰিব পাৰে।